নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আৰু মই বৰ্তমান ভালেই আছোঁ। আৰু আজি হৈছে 21 জুন, আজি আন্তৰ্জাতিক যোগ দিৱস হয়। আৰু আজি আমাৰ বিদ্যালয়তনো কেনেকৈ আমি যোগ দিৱস পালন কৰিলোঁ আপোনালোকক তাৰে কিছু অংশ মই আজি মোৰ ভিডিঅ'টো দেখুৱাম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু আমি আমাৰ বিদ্যালয়ত যোগ দিৱস উদযাপন কৰিবৰ কাৰণে, মানে যোগাসন শিকাবৰ কাৰণে দুজন ব্যক্তিক আমি আমন্ত্ৰণ কৰি আনিছিলোঁ। তেওঁলোক হৈছে ঋতুপৰ্ণ বৰা আৰু দীপজ্যোতি দাস। তেওঁলোক গোলাঘাটৰে হয় আৰু তেওঁলোকক ইয়াৰ আমি প্ৰথমতে সম্বৰ্ধনা জনাই লৈছোঁ। আমাৰ অধ্যক্ষ ছাৰ আছে আৰু তাৰপিছতে আমাৰ ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে যোগাসন শিকাব আৰু খুব ধুনীয়াকৈ শিকাইছিলে। আৰু ইয়াৰ পৰা আপোনালোকেও শিকিব পাৰিব, কৰিব পাৰিব যোগাসন। তেন্তে ভিডিঅ'টো আপোনালোকে চাই থাকক। মাজলে আৰু সোঁ ভৰি ৰাখিব, বাওঁ ভৰি কৰিব, বাওঁ ভৰি তললে, মাজত, ওপৰত, মাজত, সোঁফালে, মাজত, বাওঁফালে, মাজত, আকৌ সোঁ ভৰি আনিব, সোঁ ভৰি পতাক ঘূৰাব সোঁফালে, 1, 2, 3, 4, 5, আকৌ বাওঁফালে ঘূৰাব, 1, 2, 3, 4, 5, তাৰপৰা বাওঁ ভৰি একেধৰণে, 1, 2, কঁকালত কঁকালত, 1, 2, বিপ্লৱ কি কৈছা, 4, 5, 6, 7, 8, আগলে কৰি যাব, আগফালে পতাকাখন ওপৰলে, 1, 2, 3, 4, 5, এনেকে কৰি যাব হাতীখন, 1, 2, 3, 4, 5, 6, একেলগে কৰিবা, ষ্টাৰ্ট।
আট ভোট হব ন ভরিদা তৎক্ষণে যাব এতিয়া একে কাম পাওঁ পাৰে কেৰৱান মকল কুণ্ডলৱান কীৰ্তি হৰি হিৰণময় বপুৰ্ধিত শংখ চক্ৰ হৰি হিৰণময় বপুৰ্ধিত শংখ চক্ৰ ওম মিত্ৰাই নমঃ ওম মিত্ৰাই নমঃ কমন লাগে বন্ধু বান্ধৱীসকল আপোনালোকক আমাৰ বিদ্যালয়ত আজি কেনেকৈনো আমি যোগ দিৱস উদযাপন কৰিলোঁ তাকে আপোনালোকক দেখুৱালোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে মানে সম্পূৰ্ণ দেখুৱাব পৰা নাই অলপ অলপহে মই দেখুৱাইছোঁ আৰু আপোনালোকেও যোগ কৰক আৰু আপোনালোকৰ নিজৰ নিজৰ স্বাস্থ্যবোৰ সুন্দৰ কৰি ৰাখক নহয় জানো যোগাসন কৰিলে বহুতো বেমাৰ আজাৰৰ পৰা মানে হাত সাৰিব পাৰি আপোনালোকেও সদায় কৰক আৰু আমাৰ বিদ্যালয়ত আহি তেওঁলোকে ইমান ধুনীয়াকৈ আমাক যোগাসনবিলাক ছাত্ৰ ছাত্ৰীসকলক শিকাই দিয়াৰ কাৰণে ঋতুপন বৰা আৰু দীপজ্যোতি দাস ছাৰক বহুত বহুত ধন্যবাদ জনাইছোঁ তেওঁলোকে ইমান ধুনীয়াকৈ আমাৰ ছাত্ৰ ছাত্ৰীসকলক যোগাসনবিলাক শিকাইছে আমিও বহুত কথা জানিব পাৰিছোঁ আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিলে